हेलो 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 गाइस वेलकम बैक टू रिंकुस ब्लॉग रिंकुस ब्लॉग और नया वीडियो लेके स्वागत हम जाएँ सो आज ही होता है 5 जून विश्व परिवेश दिवस बोली मैं आज ही इतना यहाँ आहत गोसा पुली रुपन को हिम आहत गोसा पुली तो होता है एजुपा इतना बर्तमान रुई लो आहत एक और जगह था आहत पुली रूम ये दुनिया का गाँव सा खानी लो सो यह आहत पुली जुपा रुई पानी मुझे यहाँ तक दायित्व शेष हुआ ना यहाँ प्रतिपाल कर सको दायित्व मैं एजुपा गसजुपा डांग আৰু এইকণ জেগাত মই কেলে ৰুইছোঁ আপোনালোকক কম কথাটো এই পুখুৰী পাৰত আমাৰ ঘৰ একেবাৰে পুখুৰীৰ কাষত ৰুইছোঁ এই জেগাটোকা মই কেলে বাছি ললোঁ সেই কথাটো আপোনালোকক কৈ আছোঁ পুলিটো ৰুই হৈ গ'ল আহাত গছৰ পুলিটো পুখুৰী পাৰত ৰোৱা মূল কাৰণটো হ'ল সেই পুখুৰী পাৰত আমাৰ এজোপা চতিয়না গছ আছে এই চতিয়না গছজোপাত হাইঠাই চৰাই আৰু ফেঁচু চৰাই বাঁহ আছে আৰু বহুত চৰাই পৰি থাকে সন্ধিয়া সময়ত ইয়াত আহি চৰাই পোৱাহি আৰু মই এই পুখুৰী পাৰত এই আহঁতৰ গছ পুলিজোপা ৰুই দিলে পাছত ডাঙৰ হৈ গ'লে তাত আৰু বহুত চৰাই পৰিবহি সেইবুলি এই পুখুৰী পাৰ জেগাকণ মই বাছি ললোঁ মই আজি এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ মোৰ বৰ্তমান ছাবস্ক্ৰাইবাৰ আছে 1857টা প্ৰতিদিনে মোৰ যেতিয়া ছাবস্ক্ৰাইবাৰ বাঢ়ে তাৰ নেক্সট দিনাখন মই সেইজোপা গছপুলি ৰুম ধৰি লওক এতিয়া মোৰ 1857টা ছাবস্ক্ৰাইবাৰ আছে যদি 3টা বাঢ়ি গ'ল মই কাইলৈ অৰ্থাৎ 6 জুন তাৰিখে তাৰ পাঁচদিনাখন 3জোপা গছপুলি ৰুম যেনেকৈ যিমানটা বাঢ়ে এদিনত ছাবস্ক্ৰাইবাৰ তাৰ নেক্সট দিনাখন সিমানজোপা গছ ৰুম আপোনালোকে সহায় কৰি যাব মই আপোনালোকক শ্বৰ্টৰ ৰূপত এই ভিডিঅ'বিলাক গছপুলি ৰোৱা ভিডিঅ'বিলাক দি যাম ইউটিউবত মোৰ ইউটিউব চেনেলত গাঁৱৰ বয়সস্থ মানুহবিলাকে কৈছে সৰু সৰু ল'ৰা ছোৱালীয়ে আহত গছ বৰগছ ৰুব নাপায় কিয় নাপায় আপোনালোকে যদি জানে কমেণ্ট কৰি জনাবচোন মই কিন্তু এইবিলাক কথা বিশ্বাস নকৰোঁ আৰু এইখিনিতে মই তিনিচুকীয়ালৈ যাওঁতে টিলিঙা মন্দিৰলৈ যোৱা ভিডিঅ' এটা আছে সেই ভিডিঅ'টো ইয়াৰ লগত লগ লগাই দিছোঁ আপোনালোকে চাই লওক এতিয়া এইটো চাওক ধনেশ পক্ষী কেমেৰাত ইমানকৈ ভালকৈ হোৱা নাই হাতৰ পৰা কল লৈ গ'ল আইতা হাতৰ পৰা লৈ যাব এতিয়া এইটো এজনী মাইকীজনী এই ভাই গালি দিছে মোক চক এজনী মাইকী এইটো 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 চক হাতৰ পৰা লৈছে কল হাতৰ পৰা লৈ যাব এতিয়া চক এয়া হৈছে তিনিচুকীয়া টিলিঙা মন্দিৰ চক টিলিঙাই টিলিঙা বহুত লাখ লাখ টিলিঙা আছে চাৰিফালে টিলিঙা মন্দিৰত টিলিঙাই টিলিঙা টিলিঙা মন্দিৰটো চাৰিফালে এনেকৈ টিলিঙাবিলাক ওলমাই থোৱা আছে আৰু এইফালে পুৰণা টিলিঙা একদম লাখ লাখ থৈ দিয়া আছে
মোৰ আপোনালোকৰ মন আশা পূৰ্ণ হ'বলৈ মই টিলিঙা মন্দিৰ টিলিঙা এটা ময়ো বান্ধি দিলোঁ। আই যায় যায়।